মুখটো নিদিয়ে, সেইটো মই জানো। হয়তো দেখাত অলপ ক'লা আৰু দাড়ি কাৰণে চাগে নিদিয়ে, হয়তো চাহ বাগানৰ কাৰণে চাগে নিদিয়ে, নিদিয়ে আৰু। মই গম পালোঁ আৰু মোক নিদিয়ে, হয়তো মুখটো বেছি চলে সেইটো কাৰণেও নিদিব পাৰে, নাজানো আৰু। মোক নিদিয়ে আৰু আব্দুল খালেক ডাঙৰীয়াকো নিদিয়ে, সেইটো মই ইতিমধ্যে শুনা পাইছোঁ। আৰু পৰিমল আমাৰ কমলেশ প্ৰকাশ ডাঙৰীয়াকো নিদিয়ে, সেইকাৰণে এতিয়া যদি দিয়ে নাই নিদিয়ে এতিয়া, মানে এতিয়া যিসকল জ্যেষ্ঠ আৰু তেনেকুৱাকে দিব আৰু। এতিয়া এনেকুৱা হা পইচা খেল থাকিব নালাগে, পইচা খেলটো হ'ব নালাগে, কিন্তু হয়তো প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া বা ভূপেন বৰুৱা ডাঙৰীয়া এই দুজনৰ মাজৰ পৰা এজনে পাব। দেৱ শইকীয়া ডাঙৰীয়াক নিদিয়ে, কাৰণ নিদিয়ে এইটো কাৰণে, কাৰণ অলৰেডি বিৰোধী দলৰ প্ৰতি দিলেই এজন মানুহকে আকৌ দুটা তিনিটা পদবী দি থাকিব নোৱাৰে আৰু চাগে মোৰ মতে নিদিয়ে। সেইকাৰণে ভূপেন বৰুৱা ডাঙৰীয়াই পোৱক বা প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াই পোৱক আমি শুভেচ্ছা দুজনকে জনাইছোঁ। দুজন মাজৰ পৰা এজনে পাব যেন লাগে। এইপিনে হৈ গ'ল সংখ্যালঘু আব্দুল খালেক ডাঙৰীয়া সংখ্যালঘু, সেইবুলি বেছিকৈ নিদিব। আৰু থাকি গ'ল কথা কমলেশ প্ৰকাশ ডাঙৰীয়া, তেওঁ হৈ গ'ল ভাষী সংখ্যালঘু, আৰু আমি হৈ গ'লোঁ চাহ জনগোষ্ঠী। সেইকাৰণে এইবোৰ আৰু ডাঙৰ ডাঙৰ মানুহৰ ডাঙৰ ডাঙৰ পদবী আমাৰ সৰু মানুহক নিদিব আৰু, ক'ত দিব। অঁ মই পাহৰিছোঁ, এতিয়া ৰকিবুল হুছেইন ডাঙৰীয়া নামৰ চৰ্চাত আছে। এতিয়া তেওঁ এইবাৰ চাগে প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হোৱা এনেকৈ যুঁজা কৰি আছে শুনিছোঁ, আৰু পৰৱৰ্তী 2026ত তেওঁ মুখ্যমন্ত্ৰী অসমৰ এনেকৈ প্ৰস্তুতি চলিছে বুলি আমি তেওঁলৈ শুভেচ্ছা জনাইছোঁ। মই নামটো ক'বলৈ পাহৰি গৈছিলোঁ। 26ত মই তাকে কৈ আছোঁ, 26ত এতিয়া হ'ব প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া বা ভূপেন বৰুৱা ডাঙৰীয়া যদি নহয় তেতিয়া ৰকিবুল হুছেইন ডাঙৰীয়া হোৱাৰ সম্ভাৱনা আছে, আৰু ৰকিবুল হুছেইন ডাঙৰীয়া যদি হয় তেতিয়া 2026ত তেওঁ অসমৰ মুখ্যমন্ত্ৰী হ'ব, মানে তেওঁ ভাবিছে আৰু এনেকৈ প্ৰস্তুতি চলাইছে বুলি শুনিছোঁ। সাধাৰণতে ফলিয়াই এতিয়া মই কৈছিলোঁ মই জিকিম, মই জিকিলোঁ, মই চানি লেনি আহিলে মোক হৰুৱাব নোৱাৰে বুলি কৈছিলোঁ, সেইটো ভৱিষ্যতবাণী আছিল, কাৰণ মই আগতীয়াকৈ কৈছিলোঁ, আৰু চানি লেনি আহি আ কৰিলেও নহ'ব বুলি কৈছিলোঁ, সেয়ে নহ'ল আৰু মই জিকিলোঁ। সেইকাৰণে ভৱিষ্যতবাণী একেবাৰে মানে নফলিয়াই নহয়, ফলিয়াই অলপ চলপ মানে মুখ সভাপতি দিলে মোৰ বিশ্বাস আছে মই ধুনীয়াকৈ চলাব পাৰিম আৰু জেংটো কৰিমেই, আৰু জেং কৰিলে জেং লাইফতটো জেং লাগিবই, জেং নহ'লে আৰু লাইফ বুলি ক'ব নোৱাৰি, জেং চেং কৰিয়ে থাকিব লাগিব জীৱনত। অঁ সেইটো হ'ব, সেইকাৰণে চাগে মোক দিয়া নাই, জেং হ'ব হোৱাটো ভাল, তেতিয়া কথাবোৰ অলপ চাফা হয়। ন মই নকৰোঁ, মোৰ মতে এনেকুৱা লাগিছে, মই ধাৰণাই কৈছোঁ প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া ভূপেন বৰুৱা ডাঙৰীয়াৰ মাজৰ পৰা এজন হ'ব, কিন্তু যুঁজা চলাই আছে জ্যেষ্ঠ নেতা কংগ্ৰেছক ধৰি ৰখা এজন শ্ৰেষ্ঠবান কংগ্ৰেছৰ কৰ্মী আৰু কংগ্ৰেছৰ সৈনিক ৰকিবুল হুছেইন ডাঙৰীয়া যিহেতু ধৰি ৰাখিছে কংগ্ৰেছটোক, তেওঁৱে হয়তো পৰৱৰ্তী প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হ'ব পাৰে, আৰু পৰৱৰ্তী সময়তে তেওঁ ভাবিয়ে থকা মতে অসমৰ মুখ্যমন্ত্ৰী। আমি আমাৰ মাটিত ভৰি কেতিয়াও নাথাকে, কেতিয়াও নাথাকে। অঁ তেওঁ ধৰি ৰখা, তেওঁ বিধাতা, তেওঁ সৃষ্টিকৰ্তা, তেওঁ হৰ্তাকৰ্তা, তেওঁ ধৰি ৰাখিছে কংগ্ৰেছটোক, সেইকাৰণে নাই কেতিয়াও নাথাকে। আপোনালোকেও জানে, সেই প্ৰশ্নটো আকৌ মোক সুধিছে, আপোনালোকেও জানে তেওঁ নাথাকিলে কংগ্ৰেছ ক'ত থাকিব, সেনেকৈ কথা। ৰকিবুল হুছেইন ডাঙৰীয়া কাৰণে অসমখনত কংগ্ৰেছ।